নিজৰ মাটিকেই বিঘাকে যদি ৰক্ষা কৰিব নোৱাৰো দেশখন কেনেকৈ কৰিম সম্পত্তি হেৰুৱাতকৈ চাকৰি নকৰাই ভাল জোৱানজন থাকে দেশ সুৰক্ষাৰ স্বাৰ্থত ৰাজ্যৰ বাহিৰত গৃহভূমিত অনুপ্ৰৱেশকাৰীয়ে দখল কৰিলে জোৱানজনৰ 10 বিঘা মাটি দেশৰ স্বাৰ্থত ঘৰ পৰিয়ালৰ পৰা আঁতৰত থকা এজন হেৰা জোৱান ভুগিছে সম্পত্তিৰ নিৰাপত্তাহীনতাত তেওঁৰ আজু ককাৰ দিনৰ সম্পত্তি দখল কৰিছে বাংলাদেশীয়ে পৈতৃক সম্পত্তিৰ 10 বিঘাকৈ মাটি অবৈধ অনুপ্ৰৱেশকাৰীয়ে হস্তক্ষেপ কৰাৰ অভিযোগ লক্ষীমপুৰ নাওবৈচাৰ পহুমৰা তিৰজু 5 নম্বৰ লাটৰ গৌতম সিঙৰ এই মাটিটো হৈ গ'ল আমাৰ ম্যাদি 9 নম্বৰ এইটো আজি 12 চনৰ পৰা সিহঁতি আমাক যিখিনি অশান্তিত ভুগাইছে কিয়নো এই মাটিখিনি আমি ইয়াত ধান কৰিলেও ধান নাপাওঁ আৰু এই পিছফালৰ যিখিনি মাটি আছে এইখিনি মাটিও দখল কৰিলে এইখিনিৰ পৰা ক'ৰ বেলেগ বাহিৰৰ পৰা মানুহ আহিয়েই ৰাতি হ'লে ঘৰ বনায় আৰু মই দেশ ৰক্ষা কৰাৰ কাৰণে মই থাকোঁ বিদেশত মানে যিকোনো ৰাজ্যতে থাকোঁ মই এতিয়া মই মোৰ নিজৰ মাটিখিনি খেতি কৰিব নোৱাৰোঁ আৰু যদি আহোঁ খেতি কৰোঁ খেতি কৰিলে মই ধানখিনি নাপাওঁ ৰাতি ৰাতি গৰু লগাই তাৰপিছত দা জোং লৈ এইবোৰ যদি মই নিজৰ মাটিখিনি ৰক্ষা কৰিব পৰা নাই মই দেশ ৰক্ষাৰ কাৰণে কি কৰিম মই সেনা জোৱানজন আৰু পৰিয়ালৰ মতে কঠীয়া ৰুলেও নাপায় ধান নিশাৰ ভিতৰতে কাটি উদং কৰে অনুপ্ৰৱেশকাৰীয়ে বহু বছৰ ধৰি প্ৰশাসনৰ কাষ চাপিও নাপালে সুফল আমি মাটি ৰুওঁ অথচ কিন্তু আমি ধানকেইটা কাটি নিব নোৱাৰোঁ গোটেই ধান এক ছাইডৰ পৰা কাটি লৈ যায় মানে আমি ধৰক ধান ইয়াত আমি প্ৰায় 12 বিঘা মাটি আমি ৰুওঁ হা অথচ আমি ধানকেইটা আমি ঘৰত নিব নোৱাৰোঁ এই সমস্যা আমাৰ মানে কিমান দিন চলিব কেতিয়া আমি মানে প্ৰশাসনৰ মানে সঁহাৰি পাম আমি নাজানো এইকেইঘৰ অনুপ্ৰৱেশকাৰীয়ে ঠাইখিনিত নিচাসক্ত সামগ্ৰী সেৱন কৰি পৰিৱেশ দূষিত কৰাৰো অভিযোগ সকলোৰে মই প্ৰশাসনত কেইদিনকে ফোন কৰিছিলোঁ প্ৰশাসনে অহা নাই বাৰু আকৌ প্লাছ এই জংঘলটোৰ ওচৰতে সিহঁতি চব আড্ডাকেইটা জমা কৰে জমা কৰি পেলাই সিহঁতি আহি পেলাই ইয়াতে কামটো কৰে নিজৰ জন্মভূমিত নিজৰ পৈতৃক সম্পত্তি নিজৰ চকুৰ সন্মুখতে বছৰ বছৰ ধৰি অবৈধ অনুপ্ৰৱেশকাৰীয়ে দখল কৰাৰ বিৰুদ্ধে প্ৰশাসনক অভিযোগ কৰিও ব্যৰ্থ পৰিয়ালটো ফলত ন্যায় বিচাৰি সেনা জোৱানজন কাষ চাপিল সংবাদ মাধ্যমৰ লক্ষীমপুৰৰ পৰা ৰাজু বৰাৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ নিজৰ মাটিকেই বিঘাকে যদি ৰক্ষা কৰিব নোৱাৰো দেশখন কেনেকৈ কৰিম সম্পত্তি হেৰুৱাতকৈ চাকৰি নকৰাই ভাল জোৱানজন থাকে দেশ সুৰক্ষাৰ স্বাৰ্থত ৰাজ্যৰ বাহিৰত গৃহভূমিত অনুপ্ৰৱেশকাৰীয়ে দখল কৰিলে জোৱানজনৰ 10 বিঘা মাটি দেশৰ স্বাৰ্থত ঘৰ পৰিয়ালৰ পৰা আঁতৰত থকা এজন হেৰা জোৱান ভুগিছে সম্পত্তিৰ নিৰাপত্তাহীনতাত তেওঁৰ আজু ককাৰ দিনৰ সম্পত্তি দখল কৰিছে বাংলাদেশীয়ে পৈতৃক সম্পত্তিৰ 10 বিঘাকৈ মাটি অবৈধ অনুপ্ৰৱেশকাৰীয়ে হস্তক্ষেপ কৰাৰ অভিযোগ লক্ষীমপুৰ নাওবৈচাৰ পহুমৰা তিৰজু 5 নম্বৰ লাটৰ গৌতম সিঙৰ এই মাটিটো হৈ গ'ল আমাৰ ম্যাদি 9 নম্বৰ এইটো আজি 12 চনৰ পৰা সিহঁতি আমাক যিখিনি অশান্তিত ভুগাইছে কিয়নো এই মাটিখিনি আমি ইয়াত ধান কৰিলেও ধান নাপাওঁ আৰু এই পিছফালৰ যিখিনি মাটি আছে এইখিনি মাটিও দখল কৰিলে এইখিনিৰ পৰা ক'ৰ বেলেগ বাহিৰৰ পৰা মানুহ আহিয়েই ৰাতি হ'লে ঘৰ বনায় আৰু মই দেশ ৰক্ষা কৰাৰ কাৰণে মই থাকোঁ বিদেশত মানে যিকোনো ৰাজ্যতে থাকোঁ মই এতিয়া মই মোৰ নিজৰ মাটিখিনি খেতি কৰিব নোৱাৰোঁ আৰু যদি আহোঁ খেতি কৰোঁ খেতি কৰিলে মই ধানখিনি নাপাওঁ ৰাতি ৰাতি গৰু লগাই তাৰপিছত দা জোং লৈ এইবোৰ যদি মই নিজৰ মাটিখিনি ৰক্ষা কৰিব পৰা নাই মই দেশ ৰক্ষাৰ কাৰণে কি কৰিম মই সেনা জোৱানজন আৰু পৰিয়ালৰ মতে কঠীয়া ৰুলেও নাপায় ধান নিশাৰ ভিতৰতে কাটি উদং কৰে অনুপ্ৰৱেশকাৰীয়ে বহু বছৰ ধৰি প্ৰশাসনৰ কাষ চাপিও নাপালে সুফল আমি মাটি ৰুওঁ অথচ কিন্তু আমি ধানকেইটা কাটি নিব নোৱাৰোঁ গোটেই ধান এক ছাইডৰ পৰা কাটি লৈ যায় মানে আমি ধৰক ধান ইয়াত আমি প্ৰায় 12 বিঘা মাটি আমি ৰুওঁ হা অথচ আমি ধানকেইটা আমি ঘৰত নিব নোৱাৰোঁ এই সমস্যা আমাৰ মানে কিমান দিন চলিব কেতিয়া আমি মানে প্ৰশাসনৰ মানে সঁহাৰি পাম আমি নাজানো এইকেইঘৰ অনুপ্ৰৱেশকাৰীয়ে ঠাইখিনিত নিচাসক্ত সামগ্ৰী সেৱন কৰি পৰিৱেশ দূষিত কৰাৰো অভিযোগ সকলোৰে মই প্ৰশাসনত কেইদিনকে ফোন কৰিছিলোঁ প্ৰশাসনে অহা নাই বাৰু আকৌ প্লাছ এই জংঘলটোৰ ওচৰতে সিহঁতি চব আড্ডাকেইটা জমা কৰে জমা কৰি পেলাই সিহঁতি আহি পেলাই ইয়াতে কামটো কৰে
নিজৰ জন্মভূমিত নিজৰ পৈতৃক সম্পত্তি নিজৰ চকুৰ সন্মুখতে বছৰ বছৰ ধৰি অবৈধ অনুপ্ৰৱেশকাৰীয়ে দখল কৰাৰ বিৰুদ্ধে প্ৰশাসনক অভিযোগ কৰি ব্যৰ্থ পৰিয়ালটো। ফলত ন্যায় বিচাৰি খেৰা জোৱানজন কাষ চাপিল সংবাদ মাধ্যমৰ। লক্ষীমপুৰৰ পৰা ৰাজু বৰাৰ সহযোগত নিউজ ডেস্ক ঈশান নিউজ।